মোদীর গামোসা প্রেটি ডিঙিত গামোসা লই আমেরিকা লই মোদী এয়ার ইন্ডিয়া ওয়ারত উঠি প্রধানমন্ত্রী মোদীয়ে নিজে শেয়ার করলে এইখন ফটো ফটোখনত দেখা গৈছে দেশের প্রধানমন্ত্রী ডিঙিত গামোসা লই ফাইলার কাম করে থকা প্রধানমন্ত্রী মোদীয়ে নিজের টুইটারত লিখেছে যে দীঘলীয়া উড়নের সুযোগ লই বিমানত ফাইলার কাম করার কথা অসমৰ কৃষ্টি সংস্কৃতিৰ প্ৰতীক গামোচাখন বিশ্ব দৰবাৰলৈ নিয়াৰ বাবে প্ৰধানমন্ত্ৰী মোদীৰ নিৰন্তৰ প্ৰচেষ্টাৰ শলাগ লৈছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মায়ো নৰেন্দ্ৰ মোদী ডাঙৰীয়াই আমাক কয় উত্তৰ পূব ভাৰতৰ অষ্ট লক্ষ্মী যোৱাকালি নিশা 12 বজাত টুইটাৰত দেখিছিলো নৰেন্দ্ৰ মোদী ডাঙৰীয়া আমেৰিকালৈ গৈছে কোনো প্ৰয়োজন নাছিল কিন্তু ফ্লাইটৰ ভিতৰত তেওঁ ফাইলত চহী কৰিছে আৰু ডিঙিত ওলমি আছে গৌৰৱৰ সেই অসমৰ গামোচাখনি ইয়াতকৈ আমাৰ জাতিৰ প্ৰতি ভাল পোৱা আৰু কি হ'ব পাৰে এপিনে দেশৰ সেৱাত অক্লান্ত প্ৰধানমন্ত্ৰীৰ কৰ্মব্যস্ততা দেখি মোদীৰ প্ৰশংসাত পঞ্চমুখ অনুৰাগী বিজেপি কৰ্মী নেতা মোদীৰ এই ফটোখন ছ'চিয়েল মিডিয়াত শ্বেয়াৰ কৰিছে কেইবাজনো বিজেপিৰ নেতাই তিনিদিনীয়া ভ্ৰমণসূচীলৈ বৃহস্পতিবাৰে ৱাশ্বিংটনত অৱতৰণ কৰে প্ৰধানমন্ত্ৰী মোদীয়ে বৰষুণৰ মাজত জইণ্ট বেছ এণ্ড্ৰিউজত প্ৰৱাসী ভাৰতীয় উষ্ম আদৰণি জনায় মোদী মোদী জিন্দাবাদ ধ্বনিত কঁপি উঠিল ৱাশ্বিংটন কৰোণা অতিমাৰীৰ পিছত মোদীৰ এইটোৱে প্ৰথম বিদেশ ভ্ৰমণ আমেৰিকাৰ শীৰ্ষ কোম্পানীৰ চিইঅৰে মোদীৰ আলোচনা এই ভ্ৰমণত ৰাষ্ট্ৰসংঘৰ সাধাৰণ অধিৱেশনত ভাষণ দিব মোদীয়ে কোৱাড শীৰ্ষ সন্মিলনতো অংশগ্ৰহণ কৰিব মোদীয়ে ৰাষ্ট্ৰপতি জো বাইডেনৰ সৈতে শুকুৰবাৰে হোৱাইট হাউছত দ্বিপাক্ষিক বৈঠকত অংশগ্ৰহণ কৰিব ভাৰতৰ প্ৰধানমন্ত্ৰীজনে নেশ্যনেল ডেস্ক প্ৰাগ নিউজ